এইজন অপুরাজ। প্রায় 140 গৰাকী কবিৰ কবিতা পুথি রাষ্ট্রপতি ভবনত উন্মোচন করার নামত ধন সংগ্রহ করার অভিযোগ আহিছিল এওঁর বিরুদ্ধে। অভিযোগ করেছিল 140 গৰাকী মহিলা কবিয়ে। এইবার এই অপুরাজর বিরুদ্ধে আন অভিযোগ আহিছে। অপুরাজে ঠকিছিল প্রয়াত অভিনেতা বিজু ফুকনক। হয়, বিজু ফুকনক অপুরাজে দিয়া চেক বাউন্স হয়েছিল। টকা দিয়ার প্রতিশ্রুতিরে বিজু ফুকনক অপুরাজর প্রবঞ্চনা। চেক এখন পকেটৰ পৰা তিনি ফোল্ড কৰা চেক এখন ওলালে মানুহ সাধাৰণতে চেক তেনেকে নিনিয়ে। আমাৰো ডাউট হোৱা নাই, আমি ভাবিছোঁ বিজুদাক গোটেই 4 লাখ এমাউণ্টটো দিব। তো চেকখন যেতিয়া ওলালে তেতিয়া বিজুদাক ক'লে যে আপোনাক মই 1 লাখহে দিম এতিয়া, কিন্তু আপুনি চেকখন এতিয়াই জমা নিদিব, আপুনি 7 অক্টোবৰ বা 8 অক্টোবৰত জমা দিব, তাৰ আগতে মোক এবাৰ ফোন কৰিব। তাহাঁত আৰু সেনেকৈ কথা বতৰা পাতি বিজুদাকো চেকখন দিলে, আমি গুচি আহিলোঁ। তাত সেনেকৈ থাকিল। তাৰ 13 তাৰিখে বিজুদাই মোক ওলাই ফোন কৰিলে। এনেকৈ কিবা কিবি থাকিলে বিজুদাই মোকেই ফোন কৰে যে মিতালী এনেকুৱা এনেকুৱা হ'ল। বিজুদাই ফোন কৰিছে, ফোন কৰি পেলাই কৈছে যে মিতালী অপু এইটো বৰ বেয়া কাম কৰিলে, অপুৰ একাউণ্টতো টকা নাই। মই বোলো আপোনাক যে জমা দিবলৈ কৈছিলে তাৰ আগতে আপুনি তেওঁক ফোন কৰিছিলে নেকি? কৈছে মই কৰিছিলোঁ, 3 বাৰ ফোন কৰিছিলোঁ, তেওঁ ফোন নাই উঠোৱা। আৰু মই জানো তেখেতে ফোন নুঠায়, সেইটো এটা তেওঁৰ বেড হেবিট আছে। কেৱল এই নহয়, অপুৰাজে একাংশ কণ্ঠশিল্পীক প্ৰবঞ্চনা কৰাৰ কৌশল ৰচনা কৰিছিল। অপুৰাজৰ পৰিকল্পনা, আটাইতকৈ দীঘল গান বনাব তেওঁ। 100ৰো অধিক কণ্ঠশিল্পীয়ে গান গাব ইয়াত, কিন্তু গানো নহ'ল সুৰো নহ'ল। অসমৰ প্ৰায় 100 গৰাকী কণ্ঠশিল্পী আমাক এই গীতটিত কণ্ঠদান কৰিম বুলি আমাক কথাও দিছিলে। কাৰণ নাই, মই কৈ আছোঁ বাকীখিনি কথাখিনি এনেকুৱা হ'ল, তাৰমানে তেখেতে প্ৰজেক্টবোৰ আচলতে আৰম্ভ ঠিকেই কৰে। তাৰ পিছৰ কাৰ্যকৰী যিখিনি কৰিব লাগে সেইখিনি ক্ষেত্ৰত তেওঁ সদায় এটা ডাঙৰ গেপ ৰাখে। অপুৰাজৰ বিৰুদ্ধে সুস্থাৰ হৈ পৰিছে 140 গৰাকীকৈ কবি। এওঁলোকৰ সপোন ধূলিচ্ছাত হৈ গ'ল একমাত্ৰ অপুৰাজৰ বাবে। এতিয়া এওঁলোকে কেৱল আৰক্ষীৰ ওপৰত ভৰসা কৰি থকা নাই। আৰু ভাবিছোঁ ইয়াত উলুবাৰীত যিটো বজৰং এটা এটা আছে নেকি, এটা তেওঁলোকৰ হেৰি এটা আছে, বজৰঙৰ অফিচ এটা আছে। তো তেওঁলোকৰ লগতো মই অফিচিয়েলৰ লগত কথা পাতিছোঁ। তেওঁলোকে কৈছে যে লিগেলি যদি অকণমান নেগলিজেঞ্চ দেখায় লিগেল একশ্যন লোৱাত, তেতিয়া বজৰং দলৰ লগত আমি মই ব্লেক এণ্ড হোৱাইট পেপাৰ দিছোঁ, তেওঁলোকক এপ্লিকেশ্যন কৰিছোঁ। এইজন প্ৰবঞ্চকে মহানগৰী কেইবাখনো হোটেলত প্ৰবঞ্চনা কৰাৰ আন কেতবোৰ অভিযোগ আহিছে। কেমেৰা পাৰ্চন তপনৰ সৈতে দিলৱাৰ হুছেইন মজুমদাৰ, DY365।